আয়াৰাম গয়ৰামতকৈও ওপৰৰ ৰাজনীতি। পূজাৰ খৰচ পাই মন গলিল কংগ্ৰেছ কৰ্মীৰ। 3000 টকাত বিজেপি কৰ্মীৰে ফটো কংগ্ৰেছ কৰ্মীৰ। পিন্ধিলে বিজেপিৰ দলীয় পতাকা। তাৰ পাছতে ছ'চিয়েল মিডিয়াত চৰ্চাৰ কাৰণ হৈ পৰিল বিজেপিৰ কৰ্মীজন। কাৰণ ঘৰলৈ উভতি আহিছে ঘৰৰ ল'ৰা। অসমৰ ৰাজনীতিত কেতিয়াও নঘটা ঘটনাটো ঘটিছে জাগীৰোডত। এইজন জাগীৰোড সমষ্টিৰ দক্ষিণ ধৰমটোল গাঁও পঞ্চায়তৰ 4 নম্বৰ ৱাৰ্ডৰ সদস্য গম্ভীৰ দাস। বিগত 15 অক্টোবৰত সাংসদ প্ৰদ্যুৎ বৰদলৈৰ উপস্থিতিত কংগ্ৰেছ দলত যোগ দিছিল গম্ভীৰ দাসে। কিন্তু এই কাৰ্যক অপপ্ৰচাৰ আখ্যা দি সংবাদ মাধ্যমৰ কাষ চাপিবলৈ বাধ্য হ'ল গম্ভীৰ দাস। যোৱাকালি মোক তেওঁলোকে মোক প্ৰলোভন দি পূজা খৰচ দিম বুলি কৈ মাতি নি মোক 3000 টকা দিয়া হয়। 3000 টকা দি তেওঁলোকে মোক দলীয় পতাকাখন মোক পিন্ধাবলৈ চেষ্টা কৰিছে। মই পিন্ধা অমান্তি হৈছিলোঁ, কিয় তেওঁলোকে মোক বলপূৰ্বকভাৱে মোক দলীয় বিজেপি দলৰ দলীয় পতাকাখন মোক পিন্ধাই দি তেওঁলোকে মোক ফটো মাৰে। ফটো মাৰি মই বাধা কৰিছিলোঁ, কিন্তু তেওঁলোকে নামানিলে। নামানি সেই ফটোটো কালি মই মিডিয়াত পাইছোঁ, মই ছ'চিয়েল মিডিয়াত মই দেখিছোঁ। দেখাৰ পাছত মই হতভম্ব হৈ গৈছোঁ যে এইটো কিয় হ'ব, এইটোতো মই কৰিব নোৱাৰিছোঁ, কিয় কৰিলে কিয়। গম্ভীৰৰ মতে ছবিয়ে মিছা কথা কয়, তেওঁৰ মুখৰ কথাহে সঁচা। বিজেপি যি এৰিলে এৰিলেই, এতিয়া দেহে কেহে কংগ্ৰেছীয়ে হৈ থাকিব খোজে গম্ভীৰ দাস। তেওঁলোকে যিটো মিছা অপপ্ৰচাৰ কৰিছে মই বিজেপি দলত পুনৰ ঘূৰি গৈছোঁ বুলি, সেইটো সম্পূৰ্ণ মিছা তথ্য। ভৱিষ্যতলৈ যাতে আনৰ লগতো তেনেকুৱা নকৰে, প্ৰলোভন নকৰে। কংগ্ৰেছত যোগদান কৰিছোঁ যোৱা 15 অক্টোবৰ দিনা, আৰু মই দলত সোমাইছোঁ, দলৰ নিষ্ঠা মানে কাম কৰি যাম। দলৰ পতাকাখন মই মান মৰ্যাদাৰে মই সন্মান জনাম। প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই মোক কোনো প্ৰলোভন দিয়া নাই। মই স্বইচ্ছা স্বজ্ঞানে মই স্ববিবেকে মই কংগ্ৰেছৰ নীতি আদৰ্শবোৰ ভাল পাই মই দলত যোগদান কৰিছোঁ। এগৰাকী সাধাৰণ ৱাৰ্ড সদস্যক লৈ দুই দলৰ মাজত চলি থকা টনা আজোৰাই বহন কৰিছে বিশেষ তাৎপৰ্য। জাগীৰোডৰ পৰা অজয় পাল, নিউজ 18 অসম নৰ্থ ইষ্ট।